আলটিমেট যিটো ফ্রিসবি 2016ৰ পৰা আমি খেলিব আৰম্ভ কৰিছোঁ আৰু ইয়াত আমাৰ যিমানখিনি ল'ৰা ছোৱালী ফ্রিসবি খেলি আছে তো প্ৰথমতে আছিলে কি মানে ল'ৰা ছোৱালী একেলগে খেলা সেইটো ইমানখিনি আমি দেখিব পৰা নাছিলে আৰু লগতে আমাৰ যিমানখিনি আমাৰ প্লেয়াৰ্ছ আছে ফ্রিসবি যিটো খেলি আছে কণ্টিনিউ সেইটো এতিয়া কিছুমান এনেকৈ ল'ৰা ছোৱালী আছিল নিজৰ অভিভাৱকৰ লগত ইমানখিনি ভাল কথা পতা নাছিলে আৰু লগতে কিছুমান এনেকৈ কোয়েশ্চন কৰা মানে কিছুমান সুধিব লগা কোয়েশ্চন সেইবিলাক কোৱাও নাছিলে আৰু যেতিয়া স্কুলত টিচাৰৰ লগত গৈ কথা পতা বা কোয়েশ্চন সোধা সেইবিলাকো আগত নাছিলে তো এতিয়া মানে সেইটো আল্টিমেট ফ্রিসবি খেলাৰ পিছত সেইটো দেখিব মই পাইছোঁ কি কিছুমান ল'ৰা ছোৱালী এতিয়া পেৰেণ্টছৰ লগত ভালকৈ এতিয়া যিটো কথা পতা এইটো শ্বেয়াৰ কৰিব পৰা হৈছে বা ঘৰৰ যিটো সমস্যা হয় একেলগে বহি সিহঁতে আলোচনা কৰিব পৰা সেইটো মই দেখিব পোৱা গৈছে আৰু লগতে এইটো স্কুলত যিটো ল'ৰা ছোৱালী যায় টিচাৰে যিটো ক্লাছৰুমত যিটো শিকাই দিয়ে তো কিছুমান ডাউট থাকিলে এনেই ঘূৰি আহিছিলে তো এতিয়া সেই মানে কোৱেশ্চন কৰিব লগা হৈ গৈছে मेघना शंकर नारायण मैं अभी अल्टीमेट प्लेयर्स एसोसिएशन ऑफ इंडिया का प्रेसिडेंट हूँ मुझे बहुत अच्छा लग रहा है असम का द एंट का प्रोग्राम देखकर मेरे पीछे आप देख रहे हैं ये असम का रीजनल्स चल रहा है हमने लास्ट वीकेंड सेक्शनल्स रखे हैं और बहुत इच्छा है कि एक टीम इधर से आके नेशनल्स खेलेंगे बहुत एथलेटिक है लोग इधर का डिफेंस बहुत बेहतरीन खेलते हैं और मेरी प्रार्थना ये है कि जल्दी जल्दी असम का एक प्लेयर इंडिया टीम के लिए खेले जब भी मैंने 2019 में यहाँ पे आया था नेशनल टीम सिलेक्शंस के लिए तब भी मैंने बहुत इम्प्रेस हुआ था अभी बहुत सारा इम्प्रूवमेंट देख रहा हूँ मुझे बहुत अच्छा लग रहा है और बहुत गर्व का बात है कि आप लोग स्पिरिट ऑफ द गेम या SOTG में इतने फोकस कर रहे हैं और सभी टीम यहाँ पे जो खेल रहे हैं वो स्पिरिट ऑफ द गेम को रेस्पेक्ट करके रूल्स को समझ के खेल रहे हैं तो मुझे बहुत खुश हो रहा है अल्टीमेट फ्रिसबी स्कोर दो धरणर थाके এটা স্ক'ৰটো হ'ল এথলেটিক স্ক'ৰ যিটো খেল খেলি নৰ্মেলি পোৱা যায় আৰু আন এটা স্ক'ৰটো হ'ল স্পিৰিট স্ক'ৰ যিটো খেলৰ পিছত আন টীমে নাম্বাৰটো দিয়ে চ' দুটা যিটো স্ক'ৰ আছে এই দুটা স্ক'ৰৰ বহুত ইম্পৰ্টেঞ্চ হয় আমি যদি নেশ্যনেল লেভেল বা ইণ্টাৰনেশ্যনেল লেভেলত যদি খেলিব লাগে তেন্তে যদি আপুনি স্পিৰিট স্ক'ৰটো ভাল মাৰ্কছ ল'ব পৰা নাই তেন্তে আপুনি নেশ্যনেল লেভেল বা ইণ্টাৰনেশ্যনেল লেভেলত খেলিবলৈ যাব নোৱাৰে আৰু এই যিটো স্পিৰিট স্ক'ৰ হয় সেইটোৱেই সবচে ডাঙৰ আমাৰ কাৰণে এটা প্ৰেক্টিছ হয় আমি যিটোক লৈ আমি প্ৰেক্টিচ কৰি আছোঁ সেইটো ডাইৰেক্টলি আমাৰ এটিটিউড বা বিহেভিয়াৰৰ লগতো কানেকশ্যন আছে চ' মই ভাবোঁ কি এই আল্টিমেট ফ্রিসবি যেনেকৈ প্ৰেক্টিচ চলি আছে বা যেনেকৈ খেলি আছে ইয়াৰ যোগেদি নিশ্চয় আমাৰ সমাজখন এটা ভাল ৰাস্তাৰে গৈ পাব স্কুলাও থাকি টিচারফোরজন রায়লাইনাই আর গামি অঞ্চলাও থাকি মিটিং খালামনাই কমিউনিটি মেম্বারফোরজন জঙ্গো মিটিং খালামনাই যেহেতু পেরেন্টসফোরকো লগো হমনানে জঙ্গো আল্টিমেট ফ্রিসবিনি বাগৈ জঙ্গো থাকি মাকাসে সাউরাইহৈনাই বেজন লগেসে জঙ্গো গামিনি গোবাং ধরমারি বা গোবাং সমাজারিনি মানসিফোরকো লানানে জঙ্গো রায়লাইহৈনাই সিগাংহাইতো আঙ্গো জেনেবা কাবাডি বা ফুটবল গেলেনাই সময় আঙ্গো বেফোরবাইদি মুখাবো মোনাকৈমোন বাট বেজন লগেসে সোলোংনোনো সান্সকোনো মোনাকৈমোন আরো দা জাহাইবাই বেফোরবাইদি মুখাকো আঙ্গো নৈবে জোননি আল্টিমেট ফ্রিসবিজন আঙ্গো সোলোংনো হাদোং হাসুদাকো হতলাবাইয়ো তো দিশা গলিনা দ্বিতীয়ও গলিয়ো এসে স্লো গেলে স্লো লাসই দে আগত মোৰ খং বহুত আছিল কিন্তু যে
যেতিয়াৰ গেম তো ধরেছো তাত বহুত বড় রুলস আছিল। এই রুলসবর ধরার পিছু মানে সেই রুলসবর মই রিয়েল লাইফতো মই ব্যবহার করিলো, নিজের রাগ তো মানে কন্ট্রোল আনিব পারি। এইটো মোর বহুত বহুত লাভ হয়েছে। এইটো মই এই ফ্রিসবি গেম তো মই কেতিয়াও এড়িয়ে নিদি। ओरैबायदि इउथ्सफोर दङ जे माने गोसो सिङावल' सानो जे माने बेखौ आं बोरै दस्रानो फोरमायगोन, बेबायदि मोनसे सावबो सानो गैयामोन बिसोरनाव। त' बिसोर दा दिनै ओरैबायदि मोनसे लेभेलाव दंफैयो जे माने आंनि समस्याखौ आं बुंनानै लानो हायो आरो आंहा बुंनायनि अधिकार दङ। এইখন রেইনবো টুর্নামেন্ট প্রতিযোগিতার পৰা আমাৰ আদিবাসী আৰু বড়ো আৰু ৰাজবংশী যুবক যুবতী সকল ডিস্ট্রিক্ট লেভেলত সিলেকশনত নিশ্চয়ক কিছুমান যুবক যুবতীয়ে ভাল খেলা দেখাই সেন্ট্রেল লেভেলত যাবলৈ সুবিধা নিশ্চয় লাভ লব পাৰি। এই ফ্রিসবি খেলখন যোৱা 2015ৰ পৰা আমি আমাৰ চিৰাং জিলাত আৰম্ভ কৰিছোঁ। যেতিয়া আমি এই ফ্রিসবি খেলখন চিৰাং জিলাত আৰম্ভ কৰিছিলোঁ তেতিয়াৰ পৰা তেতিয়া আমাৰ খেলুৱৈসকল কি আছিল, যেনেদৰে খেলাৰ সময়ত এজনে আনজনৰ লগত মাৰপিট, হাই কাজিয়া আৰু জাতি ভেদৰ ভেদাভেদ আৰু ল'ৰা ছোৱালী একেলগে একে ঠাইতে নোযোৱা এনেকুৱা ধৰণৰ অৱস্থা আছিল এটা। বৰ্তমান এই ফ্রিসবি খেলৰ জৰিয়তে এনেকুৱা এটা অৱস্থা আহি পাইছে যে কোনো ধৰণৰ জাতিৰ ভেদাভেদ আৰু ল'ৰা ছোৱালীৰ মাজত হাই কাজিয়া, খেলাৰ সময়ত হাই কাজিয়া হোৱা এনেকুৱা কোনো ধৰণৰ অৱস্থা বৰ্তমান নাই। আমাৰ এলেকাত যে আছে এই হিন্দু মুছলিম খ্ৰীষ্টান কিবা কিবি হৈ থাকে, সব ধৰণৰ লেংগুৱেজ হয় বা এটলিষ্ট তিনি ধৰণৰ লেংগুৱেজ হয়, তিনি ধৰণৰ ধৰ্ম হয় আৰু তেতিয়া মিলি পেলাই আমি কেনেকুৱা এটা গেম বা এটা সাকসেস কৰিব পাৰোঁ এইটো যদি আমি শিকি যাওঁ তেতিয়া ভাৰত দেশ যে আছে বহুত আগফালে যাব। এই কাৰণে খেলি আছোঁ, এইটো যে আছে কিবা কণ্ট্ৰিবিউট কৰিব লাগে এটা ভাল সমাজ বনাবলৈ, যে সংবিধান এটা বনিছিলে আজিৰ পৰা 75 বছৰ আগত, এইটো আছে ইণ্ডিপেণ্ডেন্স যে পাইছিলোঁ 75 দেশ যেতিয়া তেনেকুৱা মানুহৰ পৰা বনিব লাগে য'ত সৰুৰ পৰা আমি শিকোঁ কি কেনেকুৱা যে আছে মিলি পেলাই এটা জয় কৰিব লাগে, এই নাই এজন যে আছে বেলেগৰ বিৰুদ্ধে জয় কৰিব নালাগে। এইটো আশাত যে আছে মই ভাবোঁ কি এই গেম পুৰা আছে আৰু অলপ লম্বা চলিব লাগে। যদি 20 বছৰলৈকে আমি কিবা কৰি থাকিম মই ভাবোঁ কি এইটো এলেকাত যে আছে কমে কম বহুত উন্নত হ'ব আৰু যদি সেইটো এপিডেমিক হিচাপে যে আছে ব্যাপাব পাৰে সব জেগাত মোৰ দেশটো বহুত উন্নত যাব।